মই নিজে ৰুইছিলোঁ আৰু এছ কিমান ধুনীয়াকৈ হৈছে। শস্য যদি এনেকৈ হয় কিমান ভাল লাগে, হয়নে নহয়? আৰু এইখিনি মানে মই আৰু হাজবেণ্ডে কৰিছিলোঁ, ইয়াৰ পৰা তুলি লৈ গ'লে মায়ে। আৰু এইফালে পালেং দিছোঁ, পালেংখিনি অকণমান অকণমান হৈছে। তাৰপিছত আৰু এইফালে ধনিয়া হ'ব হৈছে আৰু অলপ অলপকৈ হৈ আহিছে, ভাল লাগে। আৰু পানী দিও আছোঁ, মাজে মাজে বৰষুণো হৈ আছে। এতিয়া মায়ে দিছে, নেচেৰা দিছে, বিন দিছে, কিমান প্লাবিচিলিটি ৱৰ্ল্ডৰ আন এটি ব্লগ হ'লে মই ব্লগ সকলোকে স্বাগতম জনাইছোঁ। হৈছে 26 জানুৱাৰী, সেইবাবে সমগ্ৰ দেশবাসীকে গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু মোৰ ভাইটি ইণ্ডিয়ান এয়াৰফৰ্চত কাম কৰে বুলি বহুতে জানে, ভিডিঅ'টো যদি চাইছে। চ' সি কামত সোমোৱাৰ পৰা 3 বছৰ একেৰাহে সেইদিনা পেৰেড কৰে আৰু সেইখিনি টিভিত দেখাই পাওঁ আমি। আৰু এইবাৰো আমি চাবলৈ ৰখি আছোঁ টিভিত, আৰু যদিও মানে টিভিত দেখা নাপাওঁ, মানে আমি নেক্সট দিনাই চাব পাওঁ। আৰু ইউটিউব চেনেল এটা আছে, তাত লাইভ আহি যায় সিহঁতৰ প্ৰগ্ৰামটো। চ' যদি পাৰোঁ মই অকণমান ক্লিপিংছ আপোনালোকক মানে ৰেকৰ্ড কৰি দেখাবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'টো একেবাৰে ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, কাৰণ যিহেতু 26 জানুৱাৰী বহুতে পিকনিক খাবলৈ যায়, ক'ৰবালৈ যায়, আৰু আমিও এঠাইলৈ গৈছোঁ। ক'ত যাওঁ, কি কৰোঁ, সকলোখিনি আপোনালোকে মোৰ ভিডিঅ'টো দেখা পাব। গতিকে মোৰ ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু ছাবস্ক্রাইব কৰি দিব, আৰু যদি ভিডিঅ'টো ভাল পায় এনে লাইক এটা কৰি দিব আৰু কমেণ্টো কৰি দিব কেনেকুৱা হয় মোৰ ভিডিঅ'বোৰ, তেতিয়া মই অকণমান ইনস্পায়াৰ হৈ যাম। আৰু বলক বেছি আৰু বক বক কৰি নাথাকো, ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো হৈছে আমি বক কৰে, সেইটো আমি বুজিব পাওঁ, লগতে বহুত ভালো লাগে, সেইখিনি আৰু। এয়া চাওক, কালি টোপোলা বান্ধি ওলাইছোঁ আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ। ক'ত যাম, কি কৰিম, সকলোখিনি আপোনালোকে ভিডিঅ'টো চাই থাকিব, তেতিয়া গম পাব আমি ক'লৈ যাম। আৰু আমাৰ মাহঁতে বজাৰ কৰি আছে, যিহেতু আমি ক'ৰবালৈ যাই আছোঁ। আৰু লগতে ভণ্টি মানে মাইনা মানে মোৰ খুৰা ছোৱালীৰ ময়ো নামি দিলোঁ। বজাৰ কৰি থাকোঁতে দোকান এখনত বহুত এনেকুৱা নেশ্যনেল ফ্লেগ দেখিলোঁ, লগতে এখন বাবুক কিনি দিলোঁ সৰু চাই। এতিয়া সি অকল নেশ্যনেল ফ্লেগখন জানিলেই হ'ল, অহা বছৰলৈ আকৌ ভালদৰে জ্ঞানটো দি দিম। এইবোৰ বস্তু জনাও বহুত দৰকাৰ হয়, সেইবাবে অকণমান অকণমানকৈ বস্তুবোৰ দেখাই দিয়া কৰিছোঁ। চ' আমি আমাৰ গন্তব্য স্থানলৈ গৈ আছোঁ, আৰু ৰাস্তাবোৰ মাজে মাজে ৰাস্তাতে মানে অকণমান অকণমান ৰেকৰ্ড কৰিছিলোঁ, দেখাই গৈছোঁ আপোনালোকক। মানে কি হয়, য'ত আমি গৈ আছোঁ চাৰিওফালে মানে পথাৰ থাকে, চ' অকণমান অকণমান দেখাই গ'লে আপোনালোকক ভালো লাগে দিয়কচোন। আৰু এট লাষ্ট আমি 1 ঘণ্টা পিছত, বেছি দূৰ নহয় আমাৰ ঘৰৰ পৰা, আমি আমাৰ ডেষ্টিনেশ্যন পাই গ'লোঁ। পায়ে আমি বস্তুবোৰ আনলোড কৰি আমি ঘৰৰ ভিতৰলৈ গৈ আছোঁ। এভৰিৱান, আমি আহি পালোঁ, 2 বোৱাৰী লাগি গৈছে নিজৰ কামত। আজি মানে দুইটাক ভালদৰে একদম বনাব আৰু খোৱাব। 3 বোৱাৰী, চৰি, 2 বোৱাৰী মানে আহিছোঁ আমি, 2 জনী আহিছে আৰু ইয়াতে লগতে সৰু খুৰী আছে। চ' 3টাই লগ হৈ আজি বনাব আৰু যি বনাই বনাব, আমি জাষ্ট খাম, ফুৰিম আৰু এনজয় কৰিম, হয়নে? হয়নে নহয়? ইয়েছ, মই যে কৈছিলোঁ ক'ৰবাত আহিম বুলি, আৰু আহিছোঁ মোৰ দেউতাৰ জন্মৰ ঘৰ, মানে মোৰ দেউতাৰ জন্মস্থান য'ত, তাত আহিছোঁ। আইখিনি আমাৰ ঠাইখনৰ নাম হৈছে ভেলেৰাৰ পাৰ হৈ মাৰা বিধা বুলি কয়। আহিলোঁ দেউতাৰ জন্মস্থানলৈ, মানে মোৰ ককাৰ ঘৰলৈ আহিছোঁ। আইতা নাই, আইতা আছিলে, 2 বছৰলৈকে আছিলে, ঢুকালে। আৰু ককা আছে, ককা একদম 90+ হৈ গৈছে, আপোনালোকে মই দেখাম ককাক। আৰু ইয়াত বহি অকণমান জাষ্ট পৰিৱেশটো লৈছোঁ, সৰু কালত যেতিয়া ইয়াত আহিছিলোঁ, ইয়াত আইতা, মই, ভণ্টি, ভাইটি এনেকৈ বহি পেলাই মানে ধুনীয়াকৈ, মানে ইয়াত ফুলনি এখন আছিলে, চ' সেইবোৰ চাইছিলোঁ। এতিয়া অকণমান চেঞ্জ হৈছে, ইয়াৰ পিছত এবাৰ আহিলোঁ, তাৰপিছত এনেকৈ অহা হোৱাই নাছিলে। চ' আপোনালোক দেখাই থাকিম, আপোনালোকে জাষ্ট ভিডিঅ'টো চাই থাকিব। আইতাহঁতৰ সন্মুখৰখিনি, আজি আমাৰ বাবু খেলাত বিজি হৈ গ'ল, এইখন খুৰাই বনোৱা গাড়ী হাতেৰে বনাইছে তেওঁলোকৰ মাইনাৰ কাৰণে। আৰু এইজনী হৈছে মোৰ খুৰাৰ ছোৱালী ডাঙৰজনী, এইজনী আমাৰ ককাই হয়, ককাৰ ছোৱালী, মোৰ সম্বন্ধত তাইক পেহী বুলিব লাগে, কিন্তু ইমান সৰু মোতকৈ ভণ্টিয়ে বোলো। আমাৰ গাঁৱৰ ঘৰ, দেউতাৰ অৰিজিনেল ঘৰ হয়। ঘৰ আগতে এইটো দেউতাহঁত থাকোঁতে, দেউতা আৰু আমাৰ মাজুখুৰা থাকোঁতে বছৰতে আহিছিলে, মানে বিহু হওক বা তেনেকুৱা, কিন্তু এতিয়া তেওঁলোক নাই কাৰণে অকণমান অহাটো কমিছে, যদিও আমি মানে আহিবৰ চেষ্টা কৰোঁ আৰু। বিয়া হৈছে, চ' মোৰ সেইফালেও মেনেজ কৰিব লাগে, চ' তেনেকৈ যেতিয়া সুবিধা হয়, আজি সুবিধা হ'ল বাবে ময়ো আহি গ'লোঁ। এয়া চাওক, আমাৰ খুৰাই নিজ হাতেৰে বনাইছে, দিন হীৰা মাটিৰে বনাইছে, এয়া চাওক কিমান ধুনীয়া, একদম অৰিজিনেল যেন পায়। চাওক,
আপোনালোকে চাগে ভাবিছে এইটো কিনিছে নহয় খুড়াই নিজে বনাইছে, চাওক যে জিৰাফ বনাইছে, এইটো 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 এইফালে কৃষ্ণ বনাইছে, অকণমান হেৰি হৈছে, আৰু এইফালে কুকুৰ বনাইছে, এইটো এইটো জেব্ৰা বনাইছে, চা বনাইছে, এইটো চৰাই বনাইছে, আৰু এইটো ভেকুলি আমাৰ খুড়াই বনাইছে। আমাৰ আইতা হয়, আইতাই মাছ ধুই আনিলে, আৰু এইফালে মাংসখিনি ধুই আনিছে, মানে সম্বন্ধত আমাৰ আইতা হয় তেখেত, আৰু এইফালে জুইত বনাই আছে দাইল, দাইলখন হোৱাৰ পিছতে খুৰীমা আৰু বাকীখিনি বনাব, মা খুৰী গোটেইখিনি লগ লাগি বনাই আছে, বজাৰ চজাৰ কৰি আনি আজি ইয়াতে বনাব, চব যোগাৰ কৰি থাকিব, মই বনোৱা ফালে নাই আজি, আৰু এতিয়া মই আপোনালোকক দেখাবলৈ গৈ আছোঁ আমাৰ ককা, সেয়া হৈছে আমাৰ ককা, 90+ হৈছে, আৰু ভালদৰে মানে চিনি নাপায় মানুহবোৰক, আৰু অকণমান স্মৃতিটো হেৰাইছে, মানে হ'লতো ইমান এইজ হ'ল, 90+ হৈছে, সেইকাৰণে অকণমান কথাবোৰ কমকৈ শুনা হৈছে, আৰু বাকী কিন্তু দাঁত চাত ঠিকেই আছিলে, এতিয়াহে অকণমান দাঁত চাতো সৰিলে ককাৰ, খুব মানে কষ্ট কৰা মানুহ আছিলে, খেতি কৰিছিলে, সেয়াই আৰু কথা কোৱাত লাগি গ'লোঁ ককা আৰু মই। ককাক মই কিবাকিবি কথা মনত পেলাই দি আছিলোঁ, আৰু ককায়েও মনত মানে কিছুমান কথা মনত পৰিলে মোক সুধি আছে, চ' তেনেকৈ আৰু। আৰু আটাইতকৈ কমফৰ্ট জ'ন হৈছে ককা আৰু আইতা, হয়নে? আইতা থাকোঁতে ইমান ভাল লাগিছিল, কিন্তু কথাটো হ'ল যে কি, আমি বেলেগ বেলেগকে থাকিব লাগে, বেলেগ মানে কৰ্মসূত্ৰে, আৰু দেউতা বিজনেছ কৰিছিলে, চ' বিজনেছ কৰাৰ কাৰণে ইয়াত মানে য'ত আমি এতিয়া থাকোঁ তাত উঠি আহিছে, কিন্তু আমাৰ ৰিলেশ্যনশ্বিপটো একেই আছিলে, জাষ্ট মানে কি হয়, আগতে দেউতা যেতিয়া মানে বিয়া কৰাৰ আগতে ইয়াত মাটি কিনিলে, আমাৰ জন্ম মিৰ্জাতে হৈছিলে, কিন্তু তথাপি ককা আইতা আমাৰ ইয়াতে থাকিছিলে আহি আহি, কিন্তু এতিয়া বয়স হৈছে কাৰণে তেনেকৈ আহিব নোৱাৰে, আৰু নিজৰ পুৰণি ঘৰ এৰি আহিব ভালো নাপায়, সেইবাবে তেওঁলোকে তাতে থাকে। আইতা ঢুকালে যোৱা বছৰ, বহুত বেয়া লাগিছিল, আৰু ককা আছে বাৰু, কিন্তু বহুত মানে আগতকৈ বহুতখিনিয়ে দুৰ্বল হৈ গৈছে, কাৰণ বহুত এজ হৈ গ'ল। এইটো ককাৰ ৰুমটো, আৰু এইফালে খিৰিকী এখন আছে, ৰ'দ পৰে, আৰু খিৰিকীখনে ময়ো অকণমান চালোঁ, দেউতাহঁতৰ পুৰণি ঘৰ, এইটো ৰুমত মানুহ বহে আহিলে, খুড়াই বনাইছে বটা, তামোল দিয়া বটা, এয়া এইটো কি হয়, খৰাহি প্ৰসাদ জখাদ দিবৰ কাৰণে, আমাৰ খুড়াৰ টেলেণ্ট আছে, এইবোৰ হিডেন টেলেণ্ট ভাল হয়, মানে খুড়া এইবোৰ হিডেন টেলেণ্ট আছে আৰু, এইবোৰ যদি ভালদৰে দেখুওৱা যায় নহয় সঁচা কৈছোঁ। মই আপোনালোকক আইতাহঁতৰ মানে ককা আৰু আইতাহঁতৰ ঘৰটো দেখাই আছোঁ, ইয়াতে বহি আছে, সম্পূৰ্ণ গাঁৱলীয়া পৰিৱেশ হয়, যিহেতু খেতিৰ সময় চলি আছে, চ' এনেকৈ খেৰ এইবোৰ মানে খুড়াই বিক্ৰী কৰে, ধান এইবোৰৰ লগতে মানে খুড়া ব্যস্ত হৈ থাকে, আমাকো বছৰ ধান দিছিলে আৰু এতিয়াও দিয়ে মাজে মাজে, নিদিয়া নহয়। এইফালে চোতালত মৰণা মাৰি ধানখিনি থৈ দিছিলে, কাৰণ সেইখিনিও বিক্ৰীয়ে কৰিব নেকি মই ভালদৰে নাজানো, আৰু এইফালে ট্ৰেক্টৰ আছে, চাৰিওফালে মানে আপোনালোকে খেতিৰ মানে পৰিৱেশ এটা পাব আৰু, বলীয়া পৰিৱেশ, ধান খেৰ এইবোৰ থাকে, কাৰণ খেতিয়ে আমাৰ খুড়াৰ খেতি আছে, খেতিয়ে প্ৰধান, এইফালে পিছফালটো, এইফালে দমকল আছে, চাওক কিমান খেৰ, আৰু এইফালে পিছফালটো আছে, এইবোৰ চব তামোলৰ গছ, তামোল বিক্ৰী কৰে আমাৰ খুড়াই, তামোলো বিক্ৰী কৰে, লগতে ধানৰ খেতি আছে, ধান মানে কিনিব নালাগে, লগতে খোৱা লোৱাৰ লগতে বিক্ৰীও কৰে, আৰু এইফালে এটা পুখুৰীও আছে, এইটো পুখুৰীটোত মাছ থাকে প্ৰায়, এতিয়া আছেনে নাই মই তেনেকৈ নাজানো। সৰু এইফালে চাওক, ঘৰৰ বাহিৰে ইমান ধুনীয়াকৈ গেছ থোৱা টেবুল এখন বনাইছে, লগতে এনেকৈ নেটৰ নিচিনা কৰি সজাই মানে থাকি থোৱাকৈ বনায়ো দিছে, আৰু বাবুৰ আজি বহুত ফূৰ্তি, আজো ককাকৰ ঘৰত গৈছেতো, মানে সি বাচ্চা পালে খুব মিলি যায়, প্ৰথমতে অকণমান মানে খং কৰে বা কান্দে, তাৰপিছত ধুনীয়াকৈ এডজাষ্ট হৈ যোৱা হৈছে। চিলি চিকেনৰ খুব সোৱাদযুক্ত চিলি চিকেন বনাইছে, মানে গোন্ধটো ইমান ধুনীয়া হৈছে না, মোৰ লোভ লাগি গৈছে, মই জানিয়ে নাই মই কিমান চিকেন পাগল, এইফালে শাক ভাজি আছে, মই যে ৰাতিপুৱা দেখাইছিলোঁ আপোনাক মূলা মূলা শাক, সেইটোৱে মই ইয়াত লৈ আহিছে মা ইয়াত মানে ভাজিবৰ কাৰণে।
ইমান যে টেষ্টি হ'ব না, গোন্ধটো ইমান ধুনীয়া হৈছে, একদম মানে জিভাৰ পানী পৰবোৰ হৈছে আৰু। আমাৰ বাইদেৱে বনাই আছে চিকেন, চিলি চিকেনখন হ'ল, এতিয়া মানে চিকেন গ্ৰেভিখন বনাই আছে। সেইফালে মাছৰ আঞ্জা হৈ আছে, ফুলকবি বিলাহী আলুৰে মাছ। ভাত খোৱা আৰম্ভ কৰিছে অলৰেডি, ককাই খালে, তাৰপিছত আৰু বাকী খুৰা খাই আছে, খুৰাৰ ল'ৰাই খাই আছে, চ' এনেকৈ কোনোবা কোনোবা খাই আছে, আমিও খাম, লাষ্টত খাম, চ' চাই থাকিব। আমাৰ দেউতাহঁতৰ তিনিটা ভায়েক আছিলে, দেউতা, তাৰপিছত মাজু খুৰা আৰু সৰু খুৰা, কিন্তু আমাৰ দেউতা আৰু খুৰা বহুত সোনকালে ঢুকালে বেমাৰ হৈ পেলাই, এতিয়া জাষ্ট আমাৰ খুৰাই আছে। আৰু হাঁহকেইজনী ইমান ধুনীয়াকৈ বহি আছে, দেখি বহুত মৰম লাগিল। মাহঁতে ঘৰত লৈ যাবৰ বাবে এনেকৈ উৰহী ছিঙি ল'লে, মানে খুৰাই ছিঙি পেলাই দি দিলে, বহুতখিনিয়ে দিলে, ভগাই ভগাই খাব পাৰিব, খুব ভাল লাগে যেতিয়া তাৰপৰা কিবা এনেকুৱা বস্তু আনিবলৈ পোৱা যায়, মানে অকণমান ঘৰতে হোৱা বস্তুটো ভাল লাগে। আমাৰ ইয়াতো কৰে, মা নকৰে নহয়, কিন্তু তাৰপৰা এনেকৈ মৰম, এইবোৰ মৰমৰ টোপোলা বুলিয়ে ক'ব লাগিব আৰু, এনেকৈ দিল পঠালে ভাল লাগে। চ' আমি এতিয়া ভাত খাবলৈ ওলাইছোঁ, ইয়াত আছে দাইল, শাক ভাজি, চিলি চিকেন, তাৰপিছত এইটো ভাত, পেটু ভাত, তাৰপিছত আৰু এইটো হৈছে খাৰ, এয়া মাংস আৰু লগতে মাছ, চ' এতিয়া আমি খাওঁ। হঠাৎ বৰষুণ আহিব আৰম্ভ কৰিলে, সেইবাবে খুৰাই ধানবিলাক থৈ আছে ভিতৰত পানী নপৰা ঠাইত। যাবলৈ ওলাইছোঁ আৰু বৰষুণ দিছে, আৰু লাষ্ট দেখাব পাব দে, যাব ওলাইছোঁ, অকণমান ভিডিঅ' কৰিলোঁ আৰু গোটেইকেইটাই, এটা গ্ৰুপ ফটো ল'লোঁ, আৰু শেষত আমি সকলোকে বিদায় দি আমি ঘৰমুৱা হ'লোঁ। আৰু ইয়াত চাওক কেনেকুৱা বৰষুণ দিছে, গ্লাছখনত পানীখিনি অকণমান অকণমান দেখিছে। এইটো হৈছে আমাৰ আইতাহঁতৰ ৰাইজৰ নামঘৰ, সৰুতে ইয়াত আহিলে ককাহঁতৰ লগত বা খুৰাহঁতৰ লগত এইটো মন্দিৰলৈ আহোঁ, মানে নামঘৰলৈ, আৰু ইয়াত ৰাইজৰ নাম লগতে খানা সকলোখিনি ইয়াত কৰা হয়। আৰু এই নদীটো মানে গাঁওখনৰ ভিতৰত সোমোৱাৰ আগেই পোৱা যায়, আৰু ইয়াত গছ আছে, ইমান পুৰণি হয়, যেতিয়া সৰু আছিলোঁ তেতিয়া ইয়াত আহিলে খুৰাহঁতে ইয়াত মাছ মাৰে, আৰু লগতে যেতিয়া বহুত গৰম দিয়ে তেতিয়া মানে খুৰাহঁতৰ ফেন নাছিলে, ইয়াত আহি আমি বহি থাকোঁ, তেতিয়া মানে অকণমান ঠাণ্ডা ঠাণ্ডা ফিল হয় আৰু, চ' বহুত স্মৃতি জড়িত হৈ আছে ইয়াত। তাত গ'লে, আইতাহঁতৰ ঘৰত গ'লে বহুত কথাই মনত পৰি যায়, লগতে যিখিনি মানুহ আমাৰ আপোন মানুহখিনিয়ে নাই এতিয়া, তেওঁলোকলৈ বহুত মনত পৰে, দেউতা লগতে খুৰা আইতা এওঁলোকৰ লগতে আমি সদায় গৈছিলোঁ, কিন্তু তেওঁলোকেই নাই, কিন্তু মাহঁতে তথাপিও মানে সম্পৰ্কটো ধুনীয়াকৈ মেইনটেইন কৰি আহে যিমানখিনি পাৰে তেওঁলোকে, কাৰণ দেউতাহঁতৰ অবিহনে তেওঁলোকে আমাক ডাঙৰ দীঘল কৰিলে, লগতে বিয়াও দিলে আমাৰ মায়ে দুজনীকৈ ছোৱালীক, ভাইটিক সংস্থাপন দিলে, খুৰীও সেইবোৰতে ব্যস্ত হৈ আছে, চ' তেনেকৈ যিমান পাৰে মেইনটেইন কৰি পেলাই ইমানখিনিলৈকে অহা যোৱাটো ৰাখি আছে, সেইখিনিয়ে বহুত বুলি ক'ব লাগিব। বহুত কম বয়সতে দেউতাহঁত আমাক এৰি গুচি গ'ল, দুখ লাগে, চ' এইখিনিয়ে আছিল আৰু আজিৰ ভিডিঅ'টোত, এইখিনিয়ে আছিলে। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ মোক জনাই দিব, যদি ভাল পালে ভিডিঅ'টো প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু যদি প্ৰথমবাৰলৈ মোৰ চেনেলটোলৈ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, ছাবস্ক্ৰাইব নকৰাকৈ নাযাব, আৰু নতুন ভিডিঅ' চাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো মই এইখিনিতে সামৰিলোঁ, আপোনালোক সকলোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ।